13 বছৰৰ বিৰতি মূৰত ছিকিমত উপস্থিত দালাই লামা। তিনিদিনীয়া ভ্ৰমণ সূচীৰে ছিকিম ভ্ৰমণলৈ আহিছে তিব্বতীয়ান ধৰ্মগুৰু দালাই লামা। ছিকিমত ভৰি থোৱাৰ লগে লগে ধৰ্মগুৰুগৰাকীক জনোৱা হ'ল উষ্ম আদৰণি। আদৰণি পৰ্বত অংশ ললে ছিকিমৰ মুখ্যমন্ত্ৰীৰ সৈতে সকলো প্ৰমুখ ব্যক্তিয়ে। বিভিন্ন ঠাইৰ বৌদ্ধ বিহাৰৰ পৰা অহা বৌদ্ধ ভিক্ষুসকলে পৰম্পৰাগত গীত নৃত্যৰে আদৰণি জনালে ধৰ্মগুৰু দালাই লামাক। 87 বছৰীয়া ধৰ্মগুৰুগৰাকীয়ে গেংটকৰ এখন হোটেললৈ যোৱাৰ সময়তো শ শ লোকে পথৰ দুয়োকাষে শাৰী পাতি শ্ৰদ্ধা নিবেদন কৰে। যোৱা অক্টোবৰ মাহতেই ছিকিমলৈ অহাৰ কথা আছিল দালাই লামাৰ, কিন্তু সেইবাৰ বাতিল কৰা হৈছিল তেওঁৰ ভ্ৰমণ, কিয়নো চীন ভাৰতৰ সীমান্ত সমস্যাক লৈ চলি থকা উত্তেজনাৰ মাজত দালাই লামাৰ ভ্ৰমণে পৰিস্থিতি জটিল কৰাৰ আশংকাই দেখা দিছিল। চীন সীমান্তৰ পৰা মাত্ৰ 50 কিলোমিটাৰ দূৰত থকা গেংটক চহৰত দালাই লামাৰ ভ্ৰমণে বিৰূপ প্ৰতিক্ৰিয়া পেলোৱাৰ আশংকা এতিয়াও মাৰ যোৱা নাই। অৱশ্যে ৰাজনৈতিক কথা নহয়, সম্পূৰ্ণ ধৰ্মীয় উদ্দেশ্যতহে এই ভ্ৰমণ নিশ্চিত কৰিছে দালাই লামাৰ আমন্ত্ৰকসকলে। মঙলবাৰে গেংটকত বোধিসত্বৰ শিক্ষা আৰু বাণীক লৈ বক্তৃতা প্ৰদান কৰিব লামাই। প্ৰায় 40,000 ভক্তই পালজোৰ ষ্টেডিয়ামত লামাৰ আশীষ ল'বলৈ অপেক্ষা কৰি আছে। ইয়াৰ লগতে ছিকিমৰ কেইবাটাও উন্নয়নমূলক কাৰ্যসূচীৰ আধাৰশিলাও স্থাপন কৰিব দালাই লামাই। ইয়াৰ লগতে ছিকিমৰ কেইবাটাও উন্নয়নমূলক কাৰ্যসূচীৰ আধাৰশিলাও মুকলি কৰিব দালাই লামাই। বৃহস্পতিবাৰে বুদ্ধদেৱৰ জীৱন সম্পৰ্কীয় আন এক ধৰ্মীয় বক্তৃতা অনুষ্ঠানত অংশ ল'বৰ বাবে পশ্চিমবংগৰ চালুগুৰালৈ ৰাওনা হ'ব তিব্বতীয় ধৰ্মগুৰুগৰাকী। Bureau Report, News18, Assam Northeast.